কাজটো কৰিবি হাণ্ডিত থাকিব দে মোক অলপ অঁ আমি তোৰ হৈছে কি আৰে আমি কি কৰিলোঁ কি কৰিলি মনত পেলা জীৱনত বৰ অকলশৰীয়া হৈ পৰিছোঁ কিয় কৈছা এনেকৈ মই নাই নেকি প্ৰতিদিনেই মই তোমাৰ অপেক্ষা কৰোঁ ভুল মানুহক অপেক্ষা কৰাটোৱে বহুত আঘাত দিয়ে ৰ'দৰ ফুল উপভোগ কৰক আজি নিশা 7:30 বজাত।